নমস্কাৰ গাইজ, আমি এতিয়া আহি বগীবিল দলঙৰ ওচৰত থিতাপি লৈছোঁহি। ইয়াতে আমাৰ ভোক লাগিলে, গতিকে আমি কিবা অকণ খাওঁ বুলি ভাবিছোঁ। এয়া মোৰ লগত বিতুল বড়ো আছে, কেমেৰামেন। মানে দিনত মই একো কৰা নাছিলোঁ বুলি সিহঁতে কমপ্লেইন কৰিছে, সেইকাৰণে আজি মই নিজে বনাইছোঁ। এইবোৰ চাওক গাইজ, মই নিজে কৰি আছোঁ। মানে লিটুল আৰু হৃদয়ে কৈছে মই একো কাম নকৰোঁ বুলি, খালি ব্লগ বনাওঁ। গতিকে আচলতে সেইটো কথা নহয়, ময়ো যে কৰিব পাৰোঁ সেইটো দেখাই দিব লাগিব। গতিকে মই সেইটো দেখাই দিছোঁ আজি। এয়া মই এতিয়া আলু দিলোঁ, এতিয়া মই অকণ গৰমখনৰে লৰাই দি হালধি দিব লাগিব। আমি বেকগ্ৰাউণ্ডত আমাৰ নাগাৰা নাম চলি আছে, আমি এনেকৈ কৰি আছোঁ গোটেইবোৰ কাম মিলি জুলি। মই মাংসটো বনালোঁ, এতিয়া অলপ পিছত ভাতটো বনাই দিলে আমাৰ হৈ যাব। আচলতে মানুহে ভাবিব পাৰে আমি এনেকৈ বনাই কিয় খাইছোঁ। বনাই খোৱাৰ কথাটো হৈছে আমি বাহিৰত যিকোনো বস্তু খালে আমাৰ ধৰক কিছুমান অসুবিধা হয়, যেনেকৈ পেটৰ সমস্যা হৈ যাব পাৰে। আমি যিহেতু ষ্ট'ৰত আছোঁ, গতিকে আমি অন্ততঃ নিজৰ জুতি লগাকৈ যদি খাওঁ তেতিয়া আমাৰ একো অসুবিধা নহয়। আৰু যেতিয়া আপুনি ট্ৰেভেলত থাকিব তেতিয়া খোৱাটোত গুৰুত্ব দিব লাগে, বেছি হেভি খাব নালাগে। আমি এইকেইদিনত বৰ বহুত বেছি বিশেষ একো বেছি মছলাজাতীয় বস্তু খোৱা নাই, আপোনালোকে নিজে দেখিছে। যিটো আমি জাষ্ট দালি বনাইছিলোঁ আৰু শাকৰ এখন ভাজি কৰিছিলে বেঙেনা। এনেই আমি ঘৰত যেনেকৈ খাওঁ সেনেকৈয়ে কৰিছোঁ, এনেকৈয়ে খাব লাগে। বাহিৰত আহিলে একদম কিছুমানে বহুত বস্তু খাই দিয়ে, পিছত তেওঁলোকৰ অসুবিধা হয়, পেটৰ সমস্যা হ'ব পাৰে। বা ল'ৰা ছোৱালী লৈ আহিলেও মই আপোনাক এটা ছাজেষ্ট কৰিম, এনেকৈ সৰু এটা গেছ আপোনালোকে লৈ আহিব, আহি নিজে বনাই চাবচোন গাইজ, কি ধুনীয়া লাগে। আপোনাৰ পচন্দ অনুসৰি আপুনি এসাঁজ নিজে বনাই খাব বাহিৰত। এনেকুৱা এটা পৰিৱেশ, কি সুন্দৰ পৰিৱেশৰ মাজত আমি এনেকুৱা আছোঁ। মানুহে ভাবিব পাৰে এই লাইটবোৰ ক'ত পাইছোঁ কি। এয়া আমাৰ লগত হৃদয় আছে, হৃদয়ে মোক সহযোগ কৰি আছে। এনেকৈ কৰি আছোঁ গোটেইবোৰে মিলাই কৰিব লাগিব। নকৰিলেতো উপায় নাই। বহুতকেইটা মোক খুব বেয়া পাইছে মই একো কৰা নাই বুলি, গতিকে মই কৰিছোঁ। আৰু এতিয়া মাংসটো তেতিয়া মই এতিয়া অকণ হালধি এড কৰিম, হালধি এড কৰিছোঁ। এড কৰিব লোৱা নাই, এড কৰিম হালধি এড কৰি আমি এতিয়া কৰিব ওলাইছোঁ। মাংসটো হ'ব অকণ সময় লাগিব, যিহেতু আমি আপোনালোকে ভাবিছে চাগে গাইজ আমি মাংসটো ক'ৰ পৰা আনিলোঁ। মাংসটো আমি কেজিৰ ওচৰত এখন জেগা আছে, কেজি পাৰ হৈ আপোনাৰ তলাঘটি দলঙৰ ওচৰতে ৰূপা পৰা আনিছোঁ। আমি এনেকৈ বনাইছোঁ। এতিয়া আমি এড কৰিব লাগিব ইয়াতে হালধিৰ পিছত আমি জীয়া জালুক দিব লাগিব, পানী দিব লাগিব। এনেকৈ দি গোটেইবোৰ কৰিব লাগিব। এনেকৈ কৰি খাব ওলাইছোঁ। আপোনালোকে গাইজ বেয়া নাপাব, ভাবিব পাৰে ইমান কথা কিয় বলকি আছে। মই সেইটো মানে জাষ্ট আপোনালোকক মানে জাৰ্ণিটো কেনেকুৱা কি কৰিছোঁ সেইটো দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া আমি ইয়াতে অকণ হালধি এড কৰিম। এয়া চাওক গাইজ, আমাৰ যোগাৰ এয়া হৃদয়ে লৈ আহিছে কোনো ঘৰৰ পৰা। আমি এতিয়া মছলা নিজে বনাইছোঁ, ইয়াতে কৰিছোঁ। এয়া মই এতিয়া অকণ হালধি এড কৰিম। এয়া হালধি এড কৰিছোঁ, বেছি হ'ব পাৰে গাইজ, তহঁতে একো বেয়া নাপাবি দেই। মই যেনেকৈ বাৰু বনাইছোঁ আৰু তহঁতক খুৱাম বুলি। এয়া আমি হালধি এড কৰিলোঁ। এয়া আকৌ লৰালি দিছোঁ, লৰালি দি অকণ সময় পানী দিব লাগিব। পানী দি আমি আকৌ এইটো আৰু অকণ মানে ভাজি দিব লাগিব। অকল জীয়া জালুক লাগিছিলে, জীয়া জালুক অলপ লাগিছে। এয়া মোৰ লগত হৃদয়ে সহযোগ কৰিছে। হৃদয়ে আৰু লিটুলে মানে এইকেইদিন কাম কৰি আছেতো, গতিকে সিহঁতৰ এয়া হৃদয়ে এড কৰিছে, জীয়া জালুক এড কৰিব। ইয়াৰ অভ্যাসটো ৰন্ধাত কম, গতিকে মই নিজে ভাবিছোঁ মই অকণ কৰি দিম বুলি। এইটো জিৰা ন, জিৰা আছিলে, আমি ইয়াত জিৰা এড কৰিলোঁ। অকণ জালুকটো দিবাচোন অলপ। এক ঘৰৰ পৰা আমি খুন্দি লৈ আহিছোঁ, কোনো পেকেট মছলা নকৰিছোঁ। এক ঘৰৰ পৰা খুন্দি লৈ অহা মছলা। এয়া আমাৰ জালুক আছে, এই জালুক অকণ দিম, দি আকৌ খৰচেৰে লৰাই দিম। সম্ভৱ নিশ্চয় ভালেই লাগিব। সিহঁতক মই ভাল পাইছোঁ, খাব পাৰিলে মোৰো ভাল লাগিব। ইমান দূৰৰ পৰা আহিছোঁ যেতিয়া
সাঁজটো ভালকৈ খাব লাগিব নিজে বনাই খাব লাগে তেতিয়াহ'লে আপোনাৰ স্বাস্থ্যৰ হ'ব পাৰিব এয়া আমাৰ গাড়ী দেখিছে এয়া আমাৰ গান বজি আছে নাম বজি আছে এয়া আমাৰ লেপটপো লৈ আহিছে গাড়ী আৰু এইখিনি বগীবিল দলঙৰ ওচৰতেই আমাৰ জেগাটো পালেহি সুন্দৰ এটা লাইট আছে সেই লাইটটোৰ তলতেই আমি এইখিনি ফুৰিব লৈছোঁ গেছটো মই অকণ কমাই দিছোঁ গেছটো বেছি হৈছে মই কমাই দিলোঁ অকণ পানী লাগে পানী দিব হৃদয়ে আকৌ সহযোগ কৰিছোঁ মানে মই লাইট থাকিলেও ল'ৰা দুটাই কাম কৰিবলৈ মন কৰে ভাল লাগে চাৰে চাত ঢালি অলপ বেছি নিদিবি অঁ ঠিক আছে হ'ব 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 আৰু এইটো খোৱা যাবলৈ পানী দি আমি আকৌ হালধীয়া আৰু অকণ লাগিব গাইজ ঠিক আছে গাইজ মই এতিয়া বৰ্তমান মই আপোনালোকক আকৌ লগ পাম